হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ৰেচিপি ব্লগলৈ। আজি আপোনালোকৰ মাজলৈ দুটা ৰেচিপি লৈ আহিছোঁ। যিহেতুকে বৰষুণৰ বতৰ, যিহেতুকে কণীৰ দম খাবলৈ মন গ'ল, কিন্তু কণী আছে দুটা। এই দুটা কণীৰে মই কেনেকৈ দম বনাওঁ আপোনালোকক দেখাই আছোঁ। তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চাই থাকক। কণীৰ দম বনাব লৈছোঁ ভেদাইলতা পাত, নৰসিংহ পাত, আলু, আদা নহৰু আৰু জলকীয়া। আৰু এয়া হৈছে অচিজিনত চজিনা আৰু বেহাৰৰ চৰচৰি। কোনে কোনে খাই ভাল পায় বাৰু? তেতিয়াহ'লে ভিডিঅ'টি চাই থাকক শেষলৈকে। আৰু এই দুটা লৈছোঁ হাঁহৰ কণী, ঘৰৰে হয়। আৰু কণীখিনি বইল কৰি লৈ মই এয়া কণীকেইটা ধুনীয়াকৈ পিচ পিচ কৰি কাটি লৈছোঁ। আৰু এয়া গোটেই যিমান মছলা পাতি লাগে লৈ লৈছোঁ। আৰু এয়া চজিনা আৰু আলুখিনিও ধুনীয়াকৈ কাটি বাছি লৈছোঁ। আৰু এয়া আলুখিনি ধুনীয়াকৈ পিটিকি লৈছোঁ। আৰু এয়া নৰসিংহ আৰু ভেদাইলতা পাতখিনিও পেষ্ট কৰি লৈছোঁ মই ধুনীয়াকৈ। আৰু লগতে আদা নহৰু Thank you.
যদিহে মোৰ ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব গাইজ। আজিলৈ আহিছোঁ তেনেহ'লে, বাই বাই, লাভ ইউ অল।